নমস্কাৰ, মই ৰুমি হাজৰিকা। সকলোকে মোৰ চেনেল ৰুমিছ কিচেনলৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ আগলৈ লৈ আহিছোঁ কণী আলু দমৰ ৰেচিপিটো। এই ৰেচিপিটোৰ কাৰণে মই দুজন মানুহৰ কাৰণে বনাইছোঁ। সেইখন দুটা কণী লৈছোঁ, তাৰপিছত মই ইয়াত দেখিছে কণীখিনি কেনেকৈ লৈছোঁ, এনেকৈ মাজে মাজে কাটি লৈছোঁ। মাছ বা চুটিনে আপোনালোকে যেনেকৈ কাটে তেনেকৈ কাটি ল'ব, কাৰণ এইটো ভাজিব লাগিব, ভাজিলে কণীটো ফুটি যাব পাৰে। তাৰপিছত আলু লৈছোঁ তিনিটা, বইল কৰি লৈছোঁ। তাৰপিছত আদা নহৰু পেষ্ট লৈছোঁ, কেঁচা জলকীয়া, পিঁয়াজ আৰু ইয়াৰ বিলাহীৰ পেষ্ট লৈছোঁ। তাৰপিছত মছলাৰ কাৰণে ইয়াত লৈছোঁ, দেখিছে নহয়, নিমখ, জিৰা গুড়ি, ধনিয়া গুড়ি, জলকীয়া গুড়ি আৰু হালধি গুড়ি এনেকৈ লৈছোঁ এক চামুচকৈ, আৰু হালধিখিনি হালধি গুড়িখিনি আধা চামুচকৈ লৈছোঁ। তাৰপিছত মই এটা বাটিত ইয়াৰ হালধি, কাশ্মীৰ মিৰ্চ আৰু জলকীয়া অলপ লৈছোঁ, জলকীয়া, কাশ্মীৰ মিৰ্চ আৰু নিমখ এনেকৈ লৈছোঁ। লৈ পেলাই গোটেইখিনি কি কৰিছোঁ, মই কণীকেইটা ধুনীয়াকৈ মিক্স কৰিছোঁ, সেইখিনি ভাজিম। ভাজি তাত অলপ কালাৰ আহিব লাগিব, সেইকাৰণে মই ধনিয়া, জলকীয়া গুড়ি আৰু নিমখ এনেকৈ মিক্স কৰি লৈছোঁ। এই দেখিছে ধুনীয়াকৈ মিক্স কৰি ল'ম যাতে ভাজিটো ধুনীয়া হয় দেখিবলৈ। তাৰপিছত মই কি কৰিছোঁ, এখন কেৰাহী তেল লৈ পেলাই 4 চামুচ তেল লৈছোঁ। তেল লৈ পেলাই সেইখিনি ধুনীয়াকৈ মই এতিয়া দুটিখি দুটিকৈ ভাজিম, যাতে কণীটোৰ ৰং ধুনীয়া হয়। এনেকৈ দেখিছে ইটো সিটোকৈ ভাজিছোঁ, তাৰপিছত ধুনীয়া ৰং আহি গৈছে। এতিয়া মই সেইটো আজৰাই পেলাই থৈ দিম এখন প্লেটত বা বাটিত, এনেকৈ থৈ দিছোঁ, বাটিত আজৰাই থৈ দিছোঁ। আকৌ সেইখন কেৰাহীতে মই 1 চামুচ জিৰা দিম। জিৰাটো ফুটোৱাৰ পিছত তাৰপিছত মই কেঁচা জলকীয়া দি দিছোঁ, পকা জলকীয়া দি দিছোঁ মই, ধুনীয়া গোন্ধ আহে। তাৰপিছত মই তাত কুটি থোৱা পিঁয়াজখিনি দিছোঁ। পিঁয়াজখিনি ব্ৰাউন কালাৰ হোৱাৰ পিছত মই তাত আদা নহৰু পেষ্টটো দি দিছোঁ। দি পেলাই ধুনীয়াকৈ ভাজি পেলাইছোঁ আপোনালোকে ভিডিঅ'টো দেখাৰ দৰে। তাৰপিছত এই চেণ্ট নোহোৱা হোৱাৰ পিছত মই তাত গোটেই মছলাখিনি দি দিছোঁ। মছলাখিনি 1 পৰা 1.5 মিনিটমান মই ল' ফ্লেমত ভাজিছোঁ, এনেকৈ মিক্স কৰি পেলাই তেলৰ লগত। তাৰপিছত তাত অলপ পানী মিক্স কৰিছোঁ, এই ধৰক আধা কাপমান পানী মিক্স কৰিছোঁ। এতিয়া হাই ফ্লেমত মই জুতি দি দিছোঁ আৰু ধুনীয়াকৈ তেলটো বিৰিঙি যোৱালৈকে মই ভাজি আছোঁ। বিৰিঙি গৈছে তেলটো 4 মিনিটমানৰ পিছত। তাৰপিছত এতিয়া মই তাত বিলাহী পেষ্টখিনি দি দিছোঁ। বিলাহী পেষ্টখিনি মই এনেকৈ লৰাই লৰাই ভাজিম হাই ফ্লেমতে, যেতিয়ালৈকে তাৰ পৰা তেলটো বিৰিঙি নাহে। দেখিছেই লাহে লাহে 3 বা 4 মিনিট সময় আপোনালোকে হাই ফ্লেমত ভাজিলে তেলটো বিৰিঙি যাব। তেল বিৰিঙাৰ পিছত এই দেখিছে ধুনীয়াকৈ তেলটো বিৰিঙি আহিছে। এতিয়া মই বইল কৰি কুটি কাটি থোৱা আলুখিনি দি দিম। এয়া মই আলুখিনি দি পেলাই ধুনীয়াকৈ লৰাই দিছোঁ, লৰাই দিছোঁ। আপোনালোকে কি কৰিব পাৰে, অলপমান এয়া পানী অলপ দি দিব যাতে আলুখিনিও ধুনীয়াকৈ মছলাৰ লগত মিক্স হৈ যায়। এয়া দেখিছে ধুনীয়াকৈ মিক্স হৈ গৈছে 4-5 মিনিটৰ পিছত। এনেকৈ অলপ গুড়ি কৰি দিব, তেতিয়া আলুৰ টেষ্টটো আহিব আৰু বেছি ভাল হ'ব, ধুনীয়া হ'ব। এয়া দেখিছে অলপ অলপকৈ মই গুড়ি কৰিছোঁ, গোটেইখিনি গুড়ি কৰা দৰকাৰ নাই, এনেকৈ এনেকৈ অলপ গুড়ি কৰি দিছোঁ। তাৰপিছত এয়া বইল কণীকেইটা, বইল কৰি ভাজি থোৱা কণীকেইটা মই তাত মিক্স কৰি দিছোঁ। এয়া দেখিছে এই নহয় দেখিবলৈ কিবা ধুনীয়া হৈছে ৰং তেতিয়াই। তাৰপিছত মই এতিয়া কি কৰিম, একেবাৰে উতলা পানী 1 কাপমান ঢালি দিম। আপোনালোকে 2 কাপ 1 কাপ যেনেকৈ যিমানটো খাই ভাল পায় তেনেকৈ ঢালিলেই হ'ল। তাৰপিছত ইয়াত দেখিছে এতিয়া মই 5 মিনিটমান হাই ফ্লেমত উতলাম, ধুনীয়াকৈ উতলাম। সেই 5 মিনিটমানৰ পাছত হাই ফ্লেমত উতলাৰ পাছত দেখিছে পানীটো কমি আহিছে, ধুনীয়াকৈ একেবাৰে কণীৰ আৰু আলুৰ জোলটো বৰ ধুনীয়া হৈ পৰিছে, বৰ ধুনীয়া গোন্ধ আহিছে। এতিয়া আমি কি কৰিম, হৈ যোৱাৰ পিছত তাত মই 1 চামুচ গৰম মছলা দি দিম। গৰম মছলাখিনি ধুনীয়াকৈ মিক্স কৰি মিক্স কৰি পেলাই 2-3 মিনিটমান উতলাম। উতলাৰ পিছত দেখিছে এই ৰং কেনেকুৱা হৈ গৈছে, 2-3 মিনিটমান উতলাই আছোঁ মই, মাজে মাজে ঢাকিও দিব পাৰে আপোনালোকে। তাৰপিছত এইখিনি ডিছখিনি ৰেডি হৈ গৈছে। মই এতিয়া তাত 1/2 চামুচ বা 1 চামুচ কচুৰি মিঠি দি দিম। কচুৰি মিঠি দিয়াৰ পিছত ৰেডি হৈ গৈছে মই, 5 মিনিটৰ পিছত ইয়াত দেখিছে আপোনালোকৰ টেষ্টি আলুদম ৰেচিপিটো ৰেডি হৈ গৈছে। বহুত ধুনীয়া ৰং হৈছে, একেবাৰে ধুনীয়া চেণ্ট আহিছে। দৰ্শকসকল, আজি মই আপোনালোকৰ আগত আলু কণী দমৰ ৰেচিপিটো প্ৰেজেণ্ট কৰিলোঁ। কেনেকুৱানো লাগিলে মোৰ কমেণ্ট বক্সত জনাবলৈ নাপাহৰিবচোন। যদি ভাল পালে প্ৰেছ কৰিব মোৰ লাইক বটনটো আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। সকলো দৰ্শককে মৰমিছ কিচেনৰ পৰা বহুত বহুত ধন্যবাদ জনাইছিলোঁ। ধন্যবাদ।